Hi friend, good evening. Welcome to my YouTube channel. I'm Chandana. As a whole, okay, punar very sagotam jana chhu. I a new look got, mane new place to tahisu. To salok place to ar kot kot goi as a din to. Jee to as Sunday ar pura side kiyo video to kot goi as ar sab ki dunia place to tahisu. Dunia got aru iman besi bhal aise kotu aise dhoribo parisine kamekha boli na abi bako kamekha nai o ha aise belle kor ar ko aru iman gote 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 ne ko moja hoise aibo karane aru sauk na bap bre ekdom bole wa ken ko rasta ar ko rakhisu no dhoribo parisine apnaloge to pura side ke to bolo जाके आही पाई सुकोद साउक ना गीत खन देखि अनुमान करबो पारिस साके मय आइसु गीता मन्दिर आरो भितर नहुमा कारण आज मास मख एकदम खाइस आरो दुनिया के बाहिर पुरा बनाय तो आ मायमान मजाके बनाय आरो पुरा गसस लकिने एने कुआ थुनि प्लेस एटा दासे ना एकदम कि कुमार वास हाउ गीत कोन के कुआ मजा गीत बनाय आरो भितर पुरा बनाय आरो आमी आही कोलु इतिया कोड गय आसो यार पुरा देखा जतो पुरा भिडियो तो साय ते कि बत बोलो আৰু ইয়াতে একদম পুৰা বিহুৰ আখৰা চলি আছে যেহেতু বহাগত বিহু আছে তো ৰঙালী বুলি গলে সবৰে গাটো একদম নাচো নাচে লাগি যায় ন তো ময়ো ভাবিলোঁ আজি বিহুৰ আখৰা অকণমান দেখাই দিওঁ যিহেতু কলাক্ষেত্ৰত চলি আছে আৰু আপোনালোকেও আহিব পাৰে আহি যোগদান কৰিব পাৰে মই ছোৱালীসকলক কৈছোঁ আৰু বিশেষকৈ আৰু ধুনীয়াকৈ ইয়াতে বিহুৰ একদম আখৰা চলি আছে আৰু যিহেতু এইবাৰ পুৰা ডাঙৰ হ'ব বহুত বহুত মানে বহুত বেছি ডাঙৰ হ'ব ইয়াতে আৰু এইটো হ'ব সৰু পঞ্চায়ত গতিকে বহুত যিমান যুৱতী আছে সব ওলাই আহিছে আৰু আপোনালোকেও যদি ঘৰতে আছে তো ওলাই আহক আৰু ধুনীয়াকৈ আৰু বিহু নাচক আৰু প্ৰতিযোগিতা লৈ যাওক একদম মানে তো চাওক পুৰা একদম মই বিহু দেখাই দি আছোঁ আৰু অলপ চাই থাকিব একদম Thank you.
একদম দেখাই আছো বিহু, যিহেতু এইবাৰ বিশ্ব অভিলেখৰ বাবে বিহু কৰিবিলাকে পুৰা ৰেডি, বিহুৱতীবিলাকে পুৰা ৰেডি হৈ গৈছে আৰু ধুনীয়াকৈ ইয়াৰে মাজত ময়ো এজনী আছোঁ, গতিকে বিহু পুৰা আখৰা চলি আছে আৰু ধুনীয়াকৈ তো আজি দেখাই নেদো কি ড্ৰেছ এটা আছে, তো পুৰা চাই থাকক আৰু যদি ধৰিব পাৰিছে কমেণ্ট কৰক মই কোনজনী হ'ব পাৰোঁ ইয়াৰে, আৰু একদম ওচৰৰ পৰা আপোনালোকক মই দেখাই দি আছোঁ পুৰা ফুল ভিডিঅ'টো, মই ভিডিঅ' কৰা নাই, ইয়াত বেলেগ এজন কৰিব দিছোঁ আৰু ময়ো ইয়াৰ মাজত এজনী আছোঁ, তো চাই লওঁ তো আৰু চব পুৰা একদম ছাৰপ্ৰাইজ দি আছোঁ আৰু পুৰা একদম চাই থাকিব আৰু পুৰা চাওঁ পুৰা কেনেকুৱা হ'ব পুৰা, যিহেতু বিহুলৈ মাত্ৰ মাৰ্চত কেইটামান দিনহে আছে, তো পুৰা একদম ধামাকা ধামাকা বিহু আহি আছে, পুৰা একদম চাব আৰু পুৰা ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰিব, লাইক কৰিব আৰু এতিয়ালৈকে মোক কিয় ছাবস্ক্ৰাইব কৰে তো ছাবস্ক্ৰাইবটো কৰি দিয়ক যদি ভিডিঅ'টো চাইছে, তো বাই বাই।